क्या करते हो? हम ड्राइवर ही करते हैं। ड्राइवर? अच्छा गाइस अनफॉर्चुनेट कथा मो कालिए কইছিল আমার লাক ইমানে বেয়া মানে উঠো বহুত বহি আছো কুকুরে কামুর মারি থৈ গলা নাই হইছে এ পিছপালা কি কৰি আছে মানে পাহাড়িয়া জায়গা আৰু পাহাৰৰ তলত মাটি কাটি কাটি থৈ দিছে কিবা এটা কনষ্ট্ৰাকশ্যন চলি আছে বাল দিয়া সাথে একো চেকো নাই হে ডাইৰেক্ট যাওঁৰ উপায় নাই একদম ঘৰত গুচি যাম হোষ্টেল গুচি যাম চেনেল তো আজি আমি গৈ আছো ইমামি ফেক্টৰী এটা ইমামিৰ এটা ফেক্টৰী আছে আপোনালোকে জানে ইমামি এডভাৰ্টাইজ চাই থাকে তো আমাৰ হোষ্টেলৰ ওচৰতে এটা ইমামিৰ ফেক্টৰী আছে তো ফেক্টৰীত আমি যাম যাই কেনে কেনেকৈ কেনেকৈ প্ৰডাক্টবোৰ বনাই কেনেকৈ কি হয় তো ইমামি আমি এক্সপ্ল'ৰ কৰিম ইমামি ফেক্টৰীত এক্সপ্ল'ৰ কৰিম তো বনি থাকক মোৰ লগত চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক আৰু লাইক কৰি থৈ দিব ফলক অনুভৱীয়া তোমাৰ হি হৰণ জনা কি সন্ধিয়াৰ হেমেকাই মন ওজাগৰি নিশা তোমাৰ আগমন জনা কি আকাশ তোমালে মন ঘূৰি ঘূৰি আহি পালোঁ ইমামি ফেক্টৰী পিছ মোৰ পিছফালে আছে ইমামিৰ ফেক্টৰী আছে তো ভিতৰত যাম আমি ভিতৰত যাই কিনে কেনেকৈ কেনেকৈ বনাই কি কৰে এজন মানুহ আছে মোৰ ফ্ৰেণ্ডৰ ভাই এটা সেইদিনা মোৰ যে ফ্ৰেণ্ড এটা এক্সিডেণ্ট হৈছিল তাৰ ভাইকেইটা এটা কাম কৰে তাক ফোন কৰি চাওঁ যদি আছে ইয়াক সুধি কিনে সোমাই যাম আৰু নহ'লে তথাপি সোমাই যাম আৰু বলক यहाँ क्या करते हो? हम ड्राइवर ही करते हैं। ड्राइवर? अच्छा और क्या बोलना चाहते थे आप? अब क्या बोलना चाहते हैं? ये रास्ता क्या है कि थोड़ा खराब हो रहा है तो इसको जरा सही करवाओ। सही करवाएगा ये गाड़ी क्या ऊंचा हिट का है तो तार टूटता है तो लोगों को दिक्कत आती है जरा उसको तार को ऊंचा करवाओ। गवर्नमेंट तक जाएगा ये वीडियो लेकिन ठीक है साहब ठीक है ना अच्छा ठीक है चलो ठीक है। ड्राइवर टू मुख बहुत डांगर यूट्यूबर बोली है মই ভাবিছোঁ আৰু গভৰ্ণমেণ্ট লগত যাব নেকি এনে ৰাস্তা ঠিক কৰিব পাৰিছে আৰু বলক চাওঁচোন ইমামি তাতে সোমাই চাওঁ কি কয় বলক গাইজ আনফৰ্চুনেট কথা মোক কালিয়ে কৈছিলোঁ আমাৰ লাক ইমানেই বেয়া মানে উঠৰ ওপৰত বহি আছোঁ কুকুৰে কামোৰ মাৰি থৈ গ'ল সেনেহেন হৈছে ইমামিত আহিলেও ইমান ৰাস্তা আজে বাজে ৰাস্তাত ভাঙি চেঙি মাহাত পকা চকা সোমাই কিনে আহিলোঁ কিন্তু এট লাষ্ট চিকিউৰিটি সোমাব নিদিলে কৈছে কি পাৰ্মিশ্যন নেই দেগা ভাইয়াকে আজে বাজে কিবা কিবি আলবাল বকি আছে আৰু কিবা কিবি দুখ লাগিল আৰু মনটো দে কি কৰ উপায় নাই আৰু এ পিছফালৰ পৰা কি কৰি আছে এ যিয়ে নহওক উপায় নাই আৰু এতিয়াতো ইমামিততো সোমাব নোৱাৰিম ইফালে যদি কিবা কিবি চাব পাৰোঁ আৰু চাওঁ কি কৰিব আৰু এফৰ্টটো মই তেৰা ভাই তো আপোনালোক ভাই এফৰ্ট দে ৰাই লেকিন লাখ সাথ নি দে ৰাই তো ক্যাই কৰ সকতে আবি বতাও গাইছ আৰু এটা জাগাত আহি কিনে ৰখিলোঁ এইখিনিত মানে দুই তিনিবাৰমান ঘূৰা হ'ল আৰু ৰখিলোঁ এটা জাগাত তাৰপৰাতো একো কাম চাম নহ'ল এটা মানে পাহাৰীয়া জাগা আৰু পাহাৰৰ তলত অলপমান মাটি কাটি কাটি থৈ দিছে কিবা এটা কনষ্ট্ৰাকশ্যন চলি আছে তো ইয়াতে আহি কিনে ৰখিলোঁ ইয়াতে আহি কিনে আমি ভাবছোঁ সুধিম সুধি কি বনাই আছে কি বনোৱা নাই সেইটো সুধি কিনে একবাৰ চাওঁ আৰু যদি সেনেকুৱা কিবা বনাই আছে মানে ভৱিষ্যতত আকৌ আহিম আহি কিনে এইটো বনাই এইটো মানে আকৌ ব্লগত দিম মানে সেইটো ভাবছোঁ আৰু কিন্তু কথাটো হ'ল কেনে লাগবে আমাৰ কেনে বেয়া লাগ কালি বৰষুণ আহে আজি আজি সোমাবা নেদেই মানে পকোৱা চৈ গৈছে জিন্দগী মানে কি ক'ম আৰু উপায় নাই আৰু একবাৰ এইটো চাই লওক এইখিনি চাই লওক এইখিনি আৰু কি চাব সেয়ে আৰু জিন্দগী মোৰ বৰবাদ হৈ গৈছে এনেই ভিডিঅ' ভাইৰেল হোৱা নাই এইফালে ভিউজ অহা নাই সেইফালে এইলা আলবাল হৈ আছে লাইফত চালা সোমাবা নেদলা কি কৰ যাব উপায় নাই উপায়টো নাই আৰু আগত চাওঁ দেখাব লগা কিবা যদি আছে আপোনালোকক দেখাম আৰু নহ'লে আৰু ছাপৰ্টেই কৰিব লাগিব বাকীটো একো কৰিব নোৱাৰে মানে ময়ো একো কৰিব পৰা নাই
ইফালে ইফালে বোলে কলেজ পরীক্ষা, সেইফালে ব্লগো বনাব লাগে, সেইফালে জাগাও ভাল জাগাত আহিলেও সোমাব নেদব, হে লাইফটো সেনে এনে হৈ আছে আৰু, কি কৰা যাব উপায় নাই। চাওঁ দেখোন বা আছে এদিন ওই ইফালে এইটো এইটোৰ কিবা এটা কনষ্ট্ৰাকশ্যন চলি আছে, এইফালে সোমাম, এটাও লিখা আছে আনঅথৰাইজ এণ্ট্ৰি বোলে পুলিচ কেছ হৈ যাব বোলে, সেনে কিবা লেখা আছে ৱাৰ্নিং দিয়া আছে, শেষ বৰবাদ। বাল দিয়া আছে, একো চেকো নাই, হে ডাইৰেক্ট যাম আৰু, উপায় নাই, একদম ঘৰত গুচি যাম, হোষ্টেল গুচি যাম, হে একো চেকো নেদেখাওঁ আৰু, খং উঠি আছে, মাথা আছে, বেয়া হৈ আছে, বলক ঠিক গাছ। ফাইনেলি আহি পালোঁ ঘৰ, মানে হোষ্টেল ৰুমত আহি পালোঁ, মানে লাগটো ইমানে বহুত বেয়া আৰু, মানে বাইকত আহোঁতে মই মাজত বহি আছোঁ, মাজত আগত এজন বহি আছে, পিছফালে এজন বহি আছে, সিহঁতৰ একো নহ'ল, মোৰ চকুত আহি কিনে পকা পৰিল, মানে কি ক'ম আৰু, কেনে লাগটো, কেনে লাইফটো কেনে বৰবাদ হৈ গৈছে মোৰ। গাইছ যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, গাইছ চেনেল ছাবস্ক্ৰাইব কৰক, বাই, ভাইৰেল কৰকচোন এটা ভিডিঅ' থেই, দম দিয়া নাই বাৰু, লাহে লাহে গৈছোঁ, প্লিজ ছাবস্ক্ৰাইব কৰিব, প্লিজ দম দিয়া নাই, বাই বাই।